মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত ক্লাছ টেনৰ সমাজ বিজ্ঞান কিতাপখনৰ অৰ্থনীতি বিজ্ঞানৰ প্ৰথম অধ্যায় মুদ্ৰা আৰু বেংক ব্যৱস্থা পাঠটিৰ প্ৰশ্নোত্তৰখিনি আমি আলোচনা কৰিম। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। এইকেইটা ছাবজেক্টৰ ভিডিঅ' লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, তাত ক্লিক কৰি তোমালোকে চাব পাৰিবা। ইয়াতে দিছিলে যে অতি চমু উত্তৰৰ প্ৰশ্ন, প্ৰথম এক নম্বৰটো দিছিলে যে বিনিময় প্ৰথা কি। কিতাপখনৰ 20 নম্বৰ পিছত পাইছিলোঁ বিনিময় প্ৰথাৰ বিষয়ে এনেদৰে লিখিবা যে সামগ্ৰীৰ বিপৰীতে সামগ্ৰীৰ প্ৰত্যক্ষ বিনিময়েই হ'ল বিনিময় প্ৰথা। আগৰ দিনত যেতিয়া মুদ্ৰাৰ প্ৰচলন নাছিল তেতিয়া বিনিময় প্ৰথা আছিলে, মানে কাৰোবাৰ ঘৰত যদি ধান আছিলে বা কাৰোবাৰ ঘৰত কল আছিলে, ঠিক তেনেদৰে এটাৰ লগত আনটো বস্তু সাল সলনি কৰিছিলে, মানে বিনিময় কৰিছিলে। এনেদৰে মানুহে বিনিময় প্ৰথাৰে নিজৰ প্ৰয়োজনীয় সামগ্ৰীসমূহ এজনে আনজনৰ লগত ভাগ বতৰা কৰিছিলে। মানে কোনোবাই যদিহে কল দিয়ে, কোনোবাই কাৰোবাক ধানৰ প্ৰয়োজন হয়, তেতিয়া যদিহে কাৰোবাক কলৰ প্ৰয়োজন হয় তেতিয়া সেই ধানৰ যিজনক প্ৰয়োজন হয় সেইজনে কল দিব আৰু কলক যিজনৰ প্ৰয়োজন হয় সেইজনে ধান দিব। এনেদৰে বিনিময় প্ৰথা চলে। 2 নম্বৰ, মুদ্ৰা কি সুধিছিল। 23 নম্বৰ পৃষ্ঠাত দিয়া আছিলে যে ইংৰাজ অৰ্থনীতিবিদ ফ্ৰিয়জী ক্ৰাউথাৰৰ মতে বিনিময়ৰ মাধ্যম হিচাপে সাধাৰণ গ্ৰহণযোগ্যতা থকা আৰু লগতে সামগ্ৰীৰ মূল্যৰ মাপকাঠি থকা আৰু মূল্যৰ ভাণ্ডাৰ হিচাপে কাৰ্য সম্পাদন কৰা যিকোনো সামগ্ৰীয়ে হৈছে মুদ্ৰা। 3 নম্বৰ, মুদ্ৰাৰ এটা কাৰ্য উল্লেখ কৰিবলৈ দিছিলে। আমি 24 নম্বৰ পৃষ্ঠাত পাইছিলোঁ এনেদৰে লিখিব পৰা যে মুদ্ৰাই বিনিময়ৰ মাধ্যম হিচাপে কাৰ্য সম্পাদন কৰে। 4 নম্বৰ দিছিলে অবিহিত মুদ্ৰাৰ এটা উদাহৰণ দিবলৈ দিছিলে। আমি পৃষ্ঠা নম্বৰ 27 পাইছিলোঁ অবিহিত মুদ্ৰাৰ বিষয়ে। অবিহিত মুদ্ৰাৰ উদাহৰণ হৈছে চেক মুদ্ৰা। 5 নম্বৰ প্ৰশ্ন, প্ৰতিনিধিত্বমূলক কাগজী মুদ্ৰা কি। আমি 26 নম্বৰ পিছত পাইছিলোঁ উত্তৰটো এনেদৰে লিখিবা যে যি কাগজী মুদ্ৰা সমমূল্যৰ সোণ বা ৰূপলৈ ৰূপান্তৰিত হয় তাকে প্ৰতিনিধিত্বমূলক কাগজী মুদ্ৰা বুলি কোৱা হয়। 6 নম্বৰ প্ৰশ্ন দিছিল যে বেংক কি। 29 নম্বৰ পিছত ইয়াৰ উত্তৰটো দিয়া আছে এনেদৰে লিখিব পৰা যে বেংক হৈছে এটা বিত্তীয় অনুষ্ঠান যি ঋণৰ ব্যৱসায় কৰে। বেংকে কি কৰে, বেংক হৈছে এটা বিত্তীয় অনুষ্ঠান, বেংকে কি কৰে, ঋণৰ ব্যৱসায় কৰে। বেংকে সঞ্চয়কাৰীৰ পৰা সঞ্চয় গ্ৰহণ কৰে, মানে আমি পইচা জমা যদি থ'ব বিচাৰোঁ জমা লয় আৰু সংগৃহীত সঞ্চয় ঋণ লওঁতাসকললৈ আগবঢ়ায়, আৰু আন কাৰোবাক যদি সেই ঋণৰ প্ৰয়োজন হয় তেন্তে বেংকে সেই মানুহজনক ঋণ দিয়ে, মানে সুতলৈ দিয়ে। 7 নম্বৰ প্ৰশ্ন, ভাৰতীয় ৰিজাৰ্ভ বেংক কোন চনত স্থাপিত হৈছিলে। এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। উত্তৰটো 30 নম্বৰ পৃষ্ঠাত দিয়া আছিলে যে ভাৰতীয় ৰিজাৰ্ভ বেংক 1935 চনত স্থাপিত হৈছিলে। 8 নম্বৰ প্ৰশ্ন, চলিত আমানত কি। উত্তৰটো 32 নম্বৰ পৃষ্ঠাত দিয়া আছে এনেদৰে লিখিব পৰা যে চলিত আমানত হ'ল এক সঞ্চয় ব্যৱস্থা য'ত সঞ্চয় কৰিলে বা জমা কৰিলে সঞ্চয়কাৰী বা আমানতকাৰীয়ে নিজৰ সঞ্চয় যিকোনো সময়তে চেকৰ যোগেদি উলিয়াই আনিবলৈ পাৰে, ইয়াকে কোৱা হয় চলিত আমানত বুলি। তাৰপিছত দিছিলে যে চমু উত্তৰৰ প্ৰশ্ন, 1 নম্বৰটো দিছিলে সংগতিবিহীন অভাৱে বিনিময় প্ৰথাত কিদৰে সমস্যাৰ সৃষ্টি কৰে তোমালোকক উলিয়াবলৈ কৈছিলে। গতিকে ইয়াৰ বিষয়ে তোমালোকে 20 নম্বৰ পৃষ্ঠাটোত পাবা, ভালদৰে পঢ়িবা পৃষ্ঠাটো। উত্তৰটো এনেদৰে লিখিব পৰা যে অভাৱৰ মাজত সংগতি নাথাকিলে বিনিময় কাৰ্য সম্পাদন কৰাত অসুবিধা হয়। উদাহৰণস্বৰূপে যদিহে এজন ব্যক্তিয়ে ধানৰ বিনিময়ত কাপোৰ বিচাৰে আৰু আনজন ব্যক্তিয়ে কাপোৰৰ বিনিময়ত ধান বিচাৰে, এনে ক্ষেত্ৰত দুয়োজনৰ মাজত অভাৱৰ সংগতি আছে আৰু সেয়েহে দুয়োৰে মাজত বিনিময় সম্ভৱ হৈছে। মানে অভাৱৰ মাজত সংগতি থাকিলেহে কি হয়, বিনিময় প্ৰথা হয়। মানে যদিহে কোনোবা এজন ব্যক্তিক ধানৰ বিনিময়ত সেই ব্যক্তিজনে কাপোৰ বিচাৰে, মানুহজনৰ লগত ধান আছে, মানুহজনে কাপোৰ এযোৰ বিচাৰে, গতিকে আনজন ব্যক্তিৰ লগত কাপোৰ আছে কিন্তু ধান নাই, গতিকে এই আনজন ব্যক্তিয়ে ধান বিচাৰে, তেনে ক্ষেত্ৰতহে দুয়োজনৰ মাজত বিনিময় সম্ভৱ হ'ব, কাৰণ দুয়োজনৰ মাজত অভাৱৰ সংগতি আছে। কিন্তু যদিহে দুয়োজনৰ মাজত অভাৱৰ সংগতি নাথাকে, মানে সেই মানুহজনক যদিহে ধানৰ বিনিময়ত কাপোৰ নালাগে বা সেই কাপোৰ থকা মানুহজনক যদি ধানৰ প্ৰয়োজন নহয়
তেতিয়া কি কোৱা হয়, দুজনৰ মাজত অভাৱৰ সংগতি যে নাথাকা বুলি কোৱা হয়। গতিকে তেতিয়া দুজনৰ মাজত বিনিময় নহ'ব, কাৰণ অভাৱৰ সংগতি নাই। বিনিময় প্ৰথাত এই পাৰস্পৰিক সংগতিবিহীন অভাৱে সমস্যাৰ সৃষ্টি কৰে। 2 নম্বৰ, মূল্যৰ ভাণ্ডাৰ বুলিলে কি বুজা? 25 নম্বৰ পৃষ্ঠাত পাইছিলোঁ মূল্যৰ ভাণ্ডাৰৰ বিষয়ে। এনেদৰে লিখিব পৰা যে সামগ্ৰী সঞ্চয় কৰি ৰাখিব নোৱাৰি, কাৰণ সামগ্ৰীবোৰ সোনকালে নষ্ট হৈ যায়। মুদ্ৰা ব্যৱস্থাত মুদ্ৰা সঞ্চয় কৰি ৰাখিব পাৰি আৰু সঞ্চিত মুদ্ৰা প্ৰয়োজন অনুসৰি সামগ্ৰী ক্ৰয় কৰোঁতে ব্যৱহাৰ কৰিব পাৰি। সেই মুদ্ৰাক সামগ্ৰীসমূহৰ মূল্যৰ ভাণ্ডাৰ বুলিব পাৰি বা বুলি ক'ব পাৰি। মানে কি কৈছে চোৱা, সামগ্ৰী সঞ্চয় কৰি ৰাখিব নোৱাৰি। আমি যিকোনো শস্য হওক বা আন কিবা সামগ্ৰী হওক, এইবোৰ আমি বহুত দিন ধৰি সঞ্চয় কৰি ৰাখিব নোৱাৰোঁ, কাৰণ সেইবিলাক কম সময়ৰ ভিতৰতে নষ্ট হৈ যায়। কিন্তু মুদ্ৰা ব্যৱস্থাত আমি মুদ্ৰা সঞ্চয় কৰি ৰাখিব পাৰোঁ, আৰু যেতিয়াই আমাক যিটো বস্তুৰ প্ৰয়োজন হয় মুদ্ৰাৰ বিনিময়ত আমি সেই বস্তুটো আমি ক্ৰয় কৰিবলৈ বা কিনি আনিবলৈ পাৰোঁ। গতিকে সেই মুদ্ৰাক সামগ্ৰীসমূহৰ মূল্যৰ ভাণ্ডাৰ বুলিবলৈ পাৰি। 3 নম্বৰ প্ৰশ্ন, মুদ্ৰাৰ কোনটো বৈশিষ্ট্য সবাতোকৈ গুৰুত্বপূৰ্ণ আৰু কিয়? উত্তৰটো 23 নম্বৰ পৃষ্ঠাত দিয়া আছিল। উত্তৰটো এনেদৰে লিখিবা যে মুদ্ৰাৰ সবাতোকৈ গুৰুত্বপূৰ্ণ বৈশিষ্ট্যটো হৈছে মুদ্ৰাৰ সাধাৰণ গ্ৰহণযোগ্যতা থাকিব লাগিব। যদিহে মুদ্ৰাৰ সাধাৰণ গ্ৰহণযোগ্যতা নাথাকে, মুদ্ৰা বিনিময়ৰ মাধ্যম হ'বলৈ নোৱাৰে। এনেদৰে তোমালোকে লিখিব পাৰি। 4 নম্বৰ, মুদ্ৰাৰ তাৰল্য গুণ কি? ইয়াৰ বিষয়ে আমি 23 নম্বৰ পৃষ্ঠাত পাইছিলোঁ। এনেদৰে লিখিব পাৰা যে যিকোনো মুদ্ৰা সমমূল্যৰ সা সামগ্ৰী লৈ তৎক্ষণাত আৰু প্ৰত্যক্ষভাৱে ৰূপান্তৰিত হয়, ইয়াকে মুদ্ৰাৰ তাৰল্য গুণ বুলি কোৱা হয়। 5 নম্বৰ প্ৰশ্ন, মুদ্ৰা সা সামগ্ৰীৰ মূল্যৰ উমৈহতীয়া মাপকাঠি ব্যাখ্যা কৰিবলৈ কৈছে। আমি ইয়াৰ বিষয়ে 24 আৰু 25 নম্বৰ পৃষ্ঠাত পঢ়িবলৈ পাইছিলোঁ, তোমালোকে পঢ়ি চাবা পৃষ্ঠাকেইটা। উত্তৰটো এনেদৰে লিখিব পৰা যে যিকোনো বস্তু এটা ক্ৰয় কৰিবলৈ যি পৰিমাণৰ মুদ্ৰা দিব লাগে তাকে বস্তুটো দাম বুলি কোৱা হয়, হয়নে নহয়? যিকোনো এটা বস্তু আমি যদিহে কিনিবলৈ বিচাৰোঁ সেই গ্ৰাহকজনৰ পৰা বা সেই বেপাৰীজনৰ পৰা, তেতিয়া কি কৰিব লাগে, যিটো পৰিমাণৰ আমি মুদ্ৰা দিব লাগে বা টকা পইচা দিব লাগে তাকে বস্তুটোৰ দাম বুলি কোৱা হয়। সকলো আৰ্থিক বস্তুৰ মূল্য মুদ্ৰাৰ দ্বাৰা নিৰ্ধাৰণ কৰা হয়, সেয়েহে মুদ্ৰা সা সামগ্ৰীৰ মূল্যৰ উমৈহতীয়া মাপকাঠি। 6 নম্বৰ প্ৰশ্ন, সসীম বিহিত আৰু অসীম বিহিত মুদ্ৰাৰ পাৰ্থক্য কি সুধিছে? আমি 27 নম্বৰ পিছত পাইছিলোঁ। এনেদৰে লিখিব পৰা যে যি বিহিত মুদ্ৰাৰ সহায়ত সীমিত মূল্যৰ লেনদেনহে সম্পন্ন কৰিব পাৰি সেই মুদ্ৰাক সসীম বিহিত মুদ্ৰা বুলি কোৱা হয়। আনহাতে যি বিহিত মুদ্ৰাৰ সহায়ত অধিক মূল্যৰ লেনদেন সম্পাদন কৰিব পাৰি তাকে অসীম বিহিত মুদ্ৰা বোলা হয়। গতিকে এনেদৰে তোমালোকে লিখিবা। 7 নম্বৰ প্ৰশ্ন দিছিলে যে আঞ্চলিক গ্ৰাম্য বেংকে কি কাৰ্য সম্পাদন কৰে? উত্তৰটো 34 নম্বৰ পৃষ্ঠাত দিয়া আছে। এনেদৰে লিখিব পৰা যে আঞ্চলিক গ্ৰাম্য বেংকৰ কাৰ্যবিলাক হৈছে, 1 নম্বৰ, বেপাৰী মহাজনসকলৰ পৰা অত্যাধিক সুদ দি ঋণ লোৱা গাঁওবাসীলৈ অতি কম সুদৰ হাৰত ঋণ প্ৰদান কৰি দুখীয়া গাঁওবাসীক সকাহ দিয়ে। আগৰ দিনত কি আছিলে, যিবিলাক ডাঙৰ ডাঙৰ বেপাৰী আছিলে বা মহাজনসকলে আছিলে, তেওঁলোকে দুখীয়া মানুহবিলাকক অত্যাধিক সুতত, মানে বহুত বেছি সুত লৈ ঋণ দিছিলে। গতিকে গ্ৰাম্য বেংকে কি কৰিছে, সেই অত্যাধিক সুত দি যি ঋণ লৈছিল বেপাৰী মহাজনসকলৰ পৰা, তেওঁলোকতকৈ কম সুদৰ হাৰত গাঁওবাসীক ঋণ প্ৰদান কৰি দুখীয়া গাঁওবাসীক আঞ্চলিক গ্ৰাম্য বেংকবিলাকে সহায় কৰিছে। 2 নম্বৰ, গ্ৰাম্য সঞ্চয় সংগ্ৰহ কৰি বিভিন্ন উৎপাদনমূলক কাৰ্যত সেই সঞ্চয় ব্যয় কৰা। গতিকে এনেদৰে তোমালোকে লিখিব পাৰিবা। 8 নম্বৰ, অনা বেংক প্ৰতিষ্ঠানসমূহ বেংকতকৈ কি অৰ্থত বেলেগ? এনেদৰে লিখিব পৰা 37 নম্বৰ পৃষ্ঠাটো দিয়া আছে। উত্তৰটো লিখিবা, 1 নম্বৰ, বেংকত সঞ্চয়কাৰীয়ে চেকৰ জৰিয়তে নিজৰ জমা ধন উলিয়াই আনিব পাৰে কিন্তু অনা বেংকৰ প্ৰতিষ্ঠানসমূহৰ পৰা নোৱাৰে। 2 নম্বৰ, লিখিবা যে বেংকৰ ক্ষেত্ৰত জমাকাৰীৰ সঞ্চয় বীমা আঁচনি থাকে কিন্তু অনা বেংক প্ৰতিষ্ঠানসমূহত এনে বীমাকৰণ ব্যৱস্থা নাথাকে। গতিকে এইখিনি আছিলে আজিৰ এই ভিডিঅ'টোত। ইয়াৰে নেক্সট ভিডিঅ'টোত যিকেইটা তলৰ দীঘলীয়া কোৱেশ্যন আছে সেইখিনি আমি আলোচনা কৰিম। ডিস্ক্ৰিপশ্যনত লিংক দিয়া থাকিব, যদি বিচাৰ তাত ক্লিক কৰি চাব পাৰিবা, বিচাৰি নাপালে কমেণ্ট কৰি সুধিবা। লগতে যদিহে আমাৰ টেলিগ্ৰাম গ্ৰুপত জইন হোৱা নাই, ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে, তাত কোৱেশ্যন এনচাৰবিলাকৰ ভিডিঅ' আপলোড কৰা হয়, তাত তোমালোকে জইন হৈ ল'বা।